everyone, our YouTube channel Blossom Exotica Official লৈ আপোনাক সকলোকে স্বাগতম জনাইছো। Good morning, সুপ্ৰভাত। এতিয়া Blossom Exotica খুব ধুনীয়া পৰিবেশ। কিনকিনিয়া বৰষুণ, হেউজিয়া চাহ পাতৰ গছ আৰু তাত আমিবোৰ। আৰু এনেকুৱা এটা পৰিবেশত যোগাসন কৰাৰ মজাই বেলেগ। হেতু কাৰণে আজি আমাৰ ভিডিঅ'ত আমাৰ yoga sessionটোত আমি আমাৰ heart disease reduce কৰিবলৈ বা হাৰ্টৰ প্ৰবলেম কমাবলৈ আমি কিছুমান আসন দেখাম। আহকচোন। আমাৰ প্ৰথমটো আসন হল পশ্চিমোত্তানাসন, যাক ইংলিছত কোৱা হয় seated forward fold। আহকচোন আমি স্টেপ বাই স্টেপ শিকি লওঁ। পশ্চিমোত্তানাসন কৰিবলৈ আমি প্ৰথমতে আমাৰ মেটখনৰ ওপৰত দীঘলকৈ ভৰি মেলি বহি ল'ম। তাৰপিছত আমি ইনহেল কৰিম, হাত ওপৰত। এতিয়া এক্সহেল কৰি আমি আগলৈ যাম। প্ৰথমতে আমি বুঢ়া আঙুলি টাচ কৰিবলৈ চেষ্টা কৰিম। যদিহে আপোনাৰ এইখিনিলৈকে গৈছে তেতিয়াও ঠিকেই আছে, কিন্তু আপুনি অলপমান ট্ৰাই কৰিব বুঢ়া আঙুলি চুবলৈ। ৰাজহাৰ চিধা এইটো এনেকুৱা নকৰোঁ, আমি চিধা কৰিম। আগফালে চাম, পাৰিলে লাহে লাহে মূৰ তললৈ নিম আৰু আঁঠুত নাকটো লগাবলৈ চেষ্টা কৰিম। আকৌ বেক কৰি আমি আমাৰ আগৰ পজিশ্যনলৈ আহিম। আমাৰ য়োগা সেশনৰ দ্বিতীয়টো আসন হ'ল অৰ্ধা মৎস্যন্দ্ৰাসন, ইংলিছত কোৱা হয় হাফ ফিছ পোজ। আহক আমি চেষ্টা কৰোঁ। অৰ্ধা মৎস্যন্দ্ৰাসন কৰিবলৈ আমি প্ৰথমতে আমাৰ সোঁ ভৰিখন ইয়াত নি ৰাখি ল'ম। তাৰপিছত আনখন ভৰি আমি বেকা কৰিম। এতিয়া আমি যিখন ভৰি আনিছোঁ তাৰ অপজিট হেণ্ডখন, মানে মোৰ বাওঁ হাতখন, লেফ্ট হেণ্ডখন আনি আমি ইয়াত থ'ম আৰু বডিটো টুইষ্ট কৰি পিছফালে হাত থ'ম ইয়াতে, আৰু যিমান পাৰোঁ পিছলৈ টুইষ্ট কৰিম। সেই একেখিনি বস্তু আমি আনটো ছাইডতো চেষ্টা কৰিম। আমাৰ তৃতীয়টো আসন হ'ল সেতুবন্ধাসন, ইংলিছত কোৱা হয় ব্ৰিজ পোজ। আহক আমি ষ্টেপ বাই ষ্টেপ শিকি লওঁ। সেতুবন্ধাসন কৰিবলৈ আমি প্ৰথমতে দীঘলকৈ শুই ল'ম, ভৰি চিধা, আঁঠু চিধা। তাৰপিছত সোঁ ভৰিখন ওচৰলৈ আনিম, আন ভৰিখনো ওচৰলৈ আনিম। তাৰপিছত দুইখন হাতেৰে ইয়াৰ এংকলত ধৰি ল'ম আৰু লাহেকৈ আমি আমাৰ কঁকালৰ ভাগটো উঠাবলৈ চেষ্টা কৰিম, বুকুৰ পৰা কঁকাললৈ। আৰু এইটো পজিশ্যনত আমি হোল্ড কৰিম। তাৰপিছত লাহেকৈ তললৈ নামিম, হাত এৰিম আৰু এখন এখন ভৰি চিধা কৰিম। পশ্চিমোত্তানাসন, যিটো আমি ছিটেড ফৰৱাৰ্ড ফল্ড বুলি কৈছোঁ। তাৰপিছত অৰ্ধা মৎস্যন্দ্ৰাসন, যিটো হ'ল হাফ ফিছ প'জ, আৰু সেতুবন্ধাসন, যিটো ব্ৰিজ প'জ। এই তিনিওটাৰে এটাই চিমিলাৰিটি আছে, সেইটো হ'ল তিনিটাই আমাৰ উশাহ নিশাহৰ লগত জড়িত। গতিকে আমাৰ হাৰ্টটোৰ প্ৰপাৰ ফাংচন হোৱাত সহায় কৰে। যেতিয়া আমি ইনহেল কৰিম, প্ৰপাৰ ৱেট এক্সহেল কৰিম, তেতিয়া আমাৰ উশাহ নিশাহ ধুনীয়াকৈ হ'ব আৰু এটা ছিষ্টেমেটিক হ'ব। এই তিনিটাৰ মেইনলি ইফেক্টটো পৰে হাৰ্টৰ ওপৰত। আমি আগতেই কৈ আহিছোঁ। গতিকে উশাহ নিশাহ ভাল কৰিবলৈ, প্ৰপাৰ ৱেট কৰিবলৈ আমি এই তিনিওটা আসন ঘৰত প্ৰেক্টিছ কৰিব পাৰোঁ। আজি আমি আমাৰ ছেশ্যনটোত তিনিটাকৈ আসন শিকিলোঁ, আৰু তিনিওটা আসনে মই আগতেই কৈছোঁ ভিডিঅ'টোত যে হেল্পফুল হয় আমাৰ হাৰ্ট ডিজিজ নোহোৱা কৰিবলৈ বা হাৰ্ট অ'পেন কৰিবলৈ। আৰু ইয়াৰ বেনিফিটছ বহুত আছে। প্ৰত্যেকটা আসনৰে বেনিফিটছ বহুতেই থাকে, এটাৰ লগত আনটো জড়িত হৈ আছে। তিনিটা আসনৰে মেইন বেনিফিটছ বুলি ক'বলৈ হ'লে মই ক'ম শ্ব'ল্ডাৰ ষ্ট্ৰেংথ বঢ়াব, আৰ্ম ষ্ট্ৰেংথ বঢ়াব, এংকেলৰ কাম কৰিব, বিশেষকৈ আমাৰ স্পাইনৰ কাম কৰে, স্পাইনডাল ঠিক কৰাত সহায় কৰে। গতিকে এই তিনিওটা আসন আপোনালোকে ঘৰত প্ৰেক্টিছ কৰক। আৰু আমি যি তিনিটা আসন ইয়াত শিকিলোঁ, সেই তিনিটা আসনৰ বেনিফিটছবোৰ একেলগে উপভোগ কৰিবলৈ অলপ দীঘলীয়া সময় আপোনালোকে ঘৰত প্ৰেক্টিছ কৰক। আশা কৰিছোঁ আমাৰ ভিডিঅ'বোৰ চাই আপোনালোকে ভাল পাইছে, আৰু যদিহে ভাল পাইছে তেনেহ'লে ভিডিঅ'বোৰত লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। দিনটো খুব ধুনীয়া হওক, দিনটো সেউজীয়া হওক, তাৰে কামনা কৰিছোঁ। ধন্যবাদ। থেংক ইউ।